হয় মই মুহূৰ্তত উপস্থিত আছোঁ ন নৈ চকৰি গাঁও গোঁসাইঘাট অঞ্চলত আৰু এটা ৰাস্তা পি ডব্লিউ ৰাস্তা এই ৰাস্তাটো যোৱাবাৰ বানপানীৰ সময়ত ভাগি গৈছিল আৰু পৰৱৰ্তী সময়ত দুয়োটা ছাইডৰ ৰাইজৰ অহা যোৱাৰ অসুবিধাৰ কাৰণে তেওঁলোকে এখন বাঁহৰ নিৰ্মাণ কৰিছিল দলং মোৰ কেমেৰা পাৰ্চন কমলে দেখুৱাব ইয়াৰ পৰিৱেশ সামগ্ৰিক পৰিৱেশ ইয়াত বহুখিনি লা লোক উপস্থিত হৈছে আৰু এই ৰাস্তাটো এই ৰাস্তাটো ইমানেই বিপদজনক কেমেৰা পাৰ্চন দেখুৱাব যে ইয়াতে যদি পদাচাৰী খোজকাঢ়ি যায় তেনেহ'লে তেওঁলোকৰ এক্সিডেণ্ট হোৱাটো কিন্তু নিশ্চিত আৰু তেওঁলোকে এই উপায় নাপায় তেওঁলোকে কিন্তু এখন দলং বনাইছে যিখন দলং দুৰ্বল দলং আৰু তেওঁলোকৰ এটা ইয়াত এটা মাটি পুল আছিল ডাঙৰ এটা পুল আছিল সেইটো কিন্তু বানপানীয়ে সহায় নিলে মই ইয়াৰ যিসকল লোক হৈছে তেওঁলোকৰ মই জানিবলৈ চেষ্টা কৰিম তেওঁলোকে কি বিচাৰে কিয় তেনেকুৱা কৰিছে মই আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম আমাৰ হয় আমাৰ এতিয়া দক্ষিণ পাৰ নৈ দক্ষিণ পাৰ ভাল লাগে এটা ৰাস্তা আছে সেই ৰাস্তাটো এই দলংখিনি এনেকৈ ভাগি ছিগিকৈ সৃষ্টি হৈছে আমাৰ মানুহ পৰি পেলাই ঘটনাও হৈছে গতিকে এই ৰাস্তা ৰাস্তাটো কেনেকৈ ভাগিছিল এই বানপানীত বানপানীত এই এই যোৱা বা বানপানীত ভাগি পেলাই এতিয়া এবছৰ পাৰ হৈ গ'লে ৰাস্তাটো এতিয়া সম্পূৰ্ণ এই জেগাখিনি ভাল কৰি দিয়া নাই গতিকে মানুহজনো পৰি ধৰি বহুত অসুবিধাও হৈছে গতিকে আমাৰ

পথ হ'ব লাগে আজি এই পথটো দুৰৱস্থাও চলি আছে আৰু এইটো এটা বিপদজনক বিপদজনক অৱস্থাত আছে কাৰণ কিন্তু এই দলংখন যদি কেনেবাকৈ গধুৰ যান বাহন আহে তেনেহ'লে কিন্তু নিশ্চিত দুৰ্ঘটনা হোৱাটো কিন্তু নিশ্চিত মই আৰু এজনৰ পৰা জানিবলৈ চেষ্টা কৰিম খুৰা আপুনি কি ক'ব কি বিচাৰে হয় আমি এইটোৱে বিচাৰিছোঁ আপোনালোকৰ জৰিয়তে আমি সন্মানীয় মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ কৰিব বিচাৰিছোঁ যে বিধায়কজনক অতি সোনকালে এই দলংখন এইখিনি ৰাস্তাই এই দলংখনে দিয়ে বা ইয়াত কাৰভাৰ যি অসুবিধা হৈ আছে এই অসুবিধাখিনি কৰিবৰ কাৰণে তৎকালীন যাতে নিৰ্দেশ দি এই কামখিনি কৰি দিব দিয়ে সেইটো কাৰণে আমি মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি ৰাজহুৱাভাৱে অনুৰোধ জনাইছোঁ হয় তেওঁলোকে ৰাইজে অনুৰোধ জনাইছে মুখ্যমন্ত্ৰীগৰাকীলৈ অনুৰোধ জনাইছে যাতে খুব তৎকালীনভাৱে ৰাস্তাটো বনোৱাৰ ব্যৱস্থা কৰে পুল বনোৱাৰ ব্যৱস্থা কৰে মই এগৰাকী মহিলা আছে তেখেতৰ পৰা জানিব চাওঁ তুমি কি বিচাৰিব আপুনি আমি মানে বিচাৰিছোঁ কি এই এই পথটো হৈছে আপোনাৰ ন নৈটো একে দক্ষিণ পাট সংযোগী এইটো আপোনাৰ গড়কাপ্তানি আপোনাৰ গান্ধী পথ হিচাপে এইটো হেৰিয়াত নামাকৰণ আছে যে এই ৰাস্তাটো ধৰক হেৰিয়াতে যাতায়ততে মানে বহুতখিনি আমাৰ অসুবিধা হৈ আছে প্ৰথম অসুবিধাটো হৈছে এই কালভাৰটো যে এই কালভাৰটো আমাৰ এতিয়া ধৰক যোৱা আপোনাৰ জেঠৰ হেৰিয়াত যিটো আমাৰ বানপানী হৈছিলে সেই বৃহত্তৰ বানপানীতে এই কালভাৰটো আপোনাৰ ভাগি গৈছিলে পানীৰ সোঁতত এতিয়া তাৰপিছত কি হ'ল আপোনাৰ সেই পানীৰ সময়তে আমাৰ যি সমষ্টিৰ বিধায়ক মহোদয় তেখেত আহিছিলে তেখেতটো আহিছে দেখিছে তেখেতে তেখেতৰ মানে দেখাৰ পিছত তেখেতে কি পদক্ষেপ ল'লে সেই বিষয়ে নাজানো কিন্তু তথাপিও আমি গম পোৱা মতে আমি শুনিছোঁ কিমান সঁচা কিমান মিছা আমি সেইটো নাজানো এই কালভাৰটোৰ নামত এটা ধন আমন্ত্ৰণ হৈছে সেইটোৰ পৰিমাণ কিমান আমি সেইটো নাজানো বাৰু কিন্তু সেই ধনটো তেওঁলোকে ইয়াতে কামত খটায় সেই কামটো কিমানখিনি ফলপ্ৰসূ কৰিলে সেইটোতো ধৰক আজি ৰাইজে দেখিছে এই ৰাস্তাটোত যথেষ্টখিনি অসুবিধা হৈছে কাৰণ কেলৈ ইয়াতে আপোনাৰ বহুত মানুহ ইয়াৰ পৰা পৰা আপোনাৰ আমাৰ সপ্তাহত বজাৰ হয় বা যিকোনো হেৰিয়াত আপোনাৰ মানুহ এইটো ৰাস্তাই আমাৰ অহা যোৱা কৰে যে ধৰক স্কুলৰ স্কুলীয়া ল'ৰা ছোৱালী আছে ইয়াতেতো বহুত পৰিছে বজাৰলৈ যোৱা মানুহ পৰিছে বা এনেও ফুৰিবলৈ অহা মানুহ গাড়ী মটৰৰ পৰা আদি কৰি সকলোখিনি মানুহে এনেই ইয়াত অসুবিধা ভুগিছে গতিকে আমি ধৰক এনেকুৱা এটা আমি ৰাইজে বিচাৰিছোঁ সুবিধা যে আমাৰ ল'ৰা ছোৱালীৰ জীৱনটোৰ এটা মূল্য আছে বা মানুহৰ জীৱনৰ মূল্য আছে গতিকে সেইখিনিৰ প্ৰতি লক্ষ্য ৰাখি আমি এই সুযোগতে আপোনালোকৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমি আহ্বান জনাইছোঁ আমি অনুৰোধ জনাইছোঁ যে অতি সোনকালে তেওঁলোকে তেওঁলোকৰ দৃষ্টিগোচৰ হওক আৰু আমাৰ এই কালভাৰটো পৰিপূৰক হওক যাতে আমাৰ গোটেই নিশ্চিতভাৱে এটা ৰাস্তা আৰু ইয়ালৈ কেনেধৰণৰ চেংচন আহিছে ৰাইজে অনুমানহে কৰিছে কিন্তু এতিয়ালৈকে নিশ্চিত নহয় কিন্তু ইয়াত যে দুৰ্ঘটনা হৈছে নিশ্চিত গতিকে চৰকাৰলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰীগৰাকীলৈ আহ্বান জনাইছে আমাৰ সংবাদ মাধ্যমৰ জৰিয়তে যাতে খুব কম দিনৰ ভিতৰতে ৰাস্তাটো নিৰ্মাণ কৰি ৰাইজৰ যাতায়তৰ সু ব্যৱস্থা কৰে কি ক'ব আমাৰ আহ্বান এটাই থাকিব আমি আহ্বান যোৱা বানপানীতে পুলটো ভাগিছে আৰু মাননীয় বিধায়ক মহোদয়ক আমি নিমন্ত্ৰণ কৰি আনিছোঁ তেওঁ চাইছে আৰু নিজেও কৈছে আজিৰ পৰা এমাহৰ আগলৈকে তেওঁ কৈছে যে এই দলং সম্পূৰ্ণ পুল নিৰ্মাণ কৰি দিয়া হ'ব গতিকে আজি পৰ্যন্ত একো হোৱা নাই ইয়াত ল'ৰা ছোৱালী টমটমৰ পৰা মাইকী মানুহ এজনী সৰু কেঁচুৱা এটা পৰি তাত ওফৰি খাই পৰি বিলাই নাইকিয়া হৈছে আৰু ল'ৰা ছোৱালী যাতায়ত বিহীন বৰষুণ দিলে যাব কৰিব নোৱাৰে সেনেকুৱা বহুত সমস্যা হৈছে ধে বিধায়ক গৰাকীয়ে ব্ৰহ্মপুৰ সমষ্টিত বহুকেইটা ৰাস্তা নিৰ্মাণ কৰি থৈছে বহুকেইটা ৰাস্তা নিৰ্মাণ কৰিছে যদিও তেওঁ এখন ৰাজহুৱা সভাত মেকীৰ পাৱৰীয়া গাঁৱলৈ আহিছিলে আমি নিজে আমি ৰাইজ ৰাজহুৱাভাৱে তেওঁক আহ্বান জনাইছিলোঁ যে এই পুলটো কাম কৰি দিব তেওঁক পোন্ধৰ দিনৰ সময় লৈছিল ৰাইজ আপোনালোকে পোন্ধৰ দিনৰ সময়ত আপোনালোকে এই পুলটো নিৰ্মাণ কৰি দি মই কথা দি থৈ গৈছোঁ আজি তেনেকুৱা পোন্ধৰ পঞ্চল্লিছ পাৰ হৈ গ'ল মানে ষাঠিও অধিক হৈ গ'ল কিন্তু বিধায়কজনৰ আমাৰ পশ্চিম অঞ্চলত কোনো গুৰুত্ব নাই এই পেলাই নৈৰ পৰা এই কণ এৰিয়াত এইটো মই স্পষ্ট কৈছোঁ গুৰুত্ব নাই সেইকাৰণে আপোনালোকৰ জৰিয়তে মাননীয় অসমৰ মুখ্যমন্ত্ৰী মহোদয়ৰ জৰিয়তে আহ্বান কৰিছিল নগাঁও জিলাৰ তেওঁ বিধায়কগৰাকী আৰু যি পি ডব্লিউ ডি ডিপাৰ্টমেণ্টৰ বিষয়া আছে সেই সকলোকে যাতে কৈ আমাৰ এই ৰাজহুৱা ৰাইজৰ স্বাৰ্থ ৰাস্তাৰ কাম ক'ত সুবিধা কৰি দিয়ে এইখিনিকে অনুৰোধ জনাইছো এই জেগাডোখৰ নাম কি এই জেগাডোখৰ নাম আমাৰ ন নৈ এখন গোসাইখাত বুলি কয় গোসাই খাত চুকৰি গাঁৱৰ মাজৰ মানে কালভাৰটো হয় সকলো সমবেত হৈছে কাৰণ ইয়াৰ কাৰণটো এইটোৱে আপোনালোকৰ নিউজ চেনেলৰ জৰিয়তে ক'বলৈ পাই আমি ধৰক মানে আনন্দিত হৈছোঁ কেলৈ আমি ৰাইজৰ সুবিধাখিনি আপোনালোকৰ আগত অৱগত পাইছোঁ প্ৰথম কথা ইয়াতে আমাৰ গোটেই মানুহখিনি গোট খাইছে এটা কাৰণে ধৰক এই এইখিনিত মানে কি হয় আজি এক বছৰ হ'ল যোৱা জেঠ মাহৰ চাৰি তাৰিখতে আহিছিল বানপানী সেই বৃহত্তৰ বানপানীতে আমাৰ এই কালভাৰটো মানে কি হয় ভাগি ছিগি মানে নাইকিয়া হৈ গৈছিলে গতিকে সেই তেতিয়াৰ পৰাই মানে আজি এক বছৰ আমাৰ এই ৰাইজখিনি এটা বৃহৎ হাহাকাৰ মাজত মানে চলি আছে তে ইয়াতে ধৰক এইটো আমাৰ গোটেই ৰাস্তাটো ননৈটো আমাৰ দক্ষিণ পাট এইটো সংযোগী গড়কাপ্তানি ৰাস্তা হয় এইটো গান্ধীপথ নামে নামাকৰণ আছে গতিকে এই ৰাস্তাটো অসুবিধাত আমি যথেষ্টখিনি অসুবিধা ভুগিছোঁ বিশেষকৈ স্কুলীয়া কলেজীয়া ল'ৰা ছোৱালী স্কুল যোৱা অহা যোৱাৰ ক্ষেত্ৰত বা ইয়াৰ পৰা নৈ বজাৰ যায় আমাৰ সপ্তাহী বজাৰ বহে গতিকে এনেকুৱাবিলাক হেৰিয়াতে মানে যাতায়তৰ বহুত আমি সমস্যাত ভুগিছোঁ কিয় ইয়াত ডাঙৰ ডাঙৰ এক্সিডেণ্ট হৈ গৈছে মানে মানুহ ইয়াৰ পৰা পৰিছে ধৰক চাওক এই কালভাতটো কিমান ডাঙৰ ডাঙৰ গাঁত হৈছে গতিকে এই গাঁতত মানে মানুহ সোমাই পেলাই বহুতৰে মানে ইয়াত ক্ষতি হৈছে গতিকে ইয়াত আমাৰ আহিছিল সেই বানপানী সেইখিনি সময়ত আমাৰ মাননীয় মুখ্য আমাৰ যিজন আমাৰ বিধায়ক হয় প্ৰতিনিধি তেখেত আহিছিলে যে তেখেতৰ কি দৃষ্টিগোচৰ হৈছে আমি সেইটো নাজানো কিন্তু তেখেতে এইটো অকণমান জৰুৰী বুলি ভাবিব লাগিছিলে কাৰণ কেলৈ মানুহৰ ধৰক জীৱনৰ মূল্য আছে গতিকে সেই মূল্যটোৰ কথা ভাবি যে তেখেতে অকণমান তৎকালীন ব্যৱস্থা এটা কৰিব লাগিছিলে কাৰণ কি যিহেতু আজি এবছৰ এবছৰ দিনটো ইমান সৰু দিন নহয় গতিকে ধৰক সেইখিনি অকণ ভাবিব লাগিছিলে তেখেতে গতিকে সেই নিদিয়াত আমাৰ ৰাইজে অসুবিধা ভুগিছে তাৰ ভিতৰতে আমি অলপ গম পাইছিলোঁ আমি ধৰক সেইটো এটা কিবা এটা ধন আমন্ত্ৰণ আহিছে সেই বিষয়ত আমি ইমান গুৰুত্ব নহয় যে আমি ইমান মানে জ্ঞাত নহয় যে আমি নাজানো কিমানটো আহিছে আমি পৰিমাণ ক'ব নোৱাৰোঁ তথাপি কিবা এটা আহিছিলে তে সেই পইচাটো ইয়াত আমাৰ কেনেকুৱা হেৰিয়াত আপোনাৰ প্ৰযোজ্য হৈছে সেইটোতো আমি এতিয়া দেখি ক'ব পাৰিছোঁ যে আপোনালোকে হয়তো দেখিছে দেখি আপোনালোকে অনুমান কৰিব পাৰিছে গতিকে এইখিনি হ'বলৈ কিয় পাইছে তে তেওঁলোকে চৰকাৰৰ পৰা যু যিমানে যি যিটো আহিছিলে সেই পৰিমাণৰ মতে তেওঁলোকে কামখিনি কৰি মেলি ৰাইজক এইটো যাতায়তৰ এটা সুবিধা দিব লাগিছিলে গতিকে আমি এই সুযোগতে আপোনালোকক আপোনালোকৰ জৰিয়তে আমি অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱক আমি অনুৰোধ জনাইছোঁ আমি তেখেতক আহ্বান জনাইছোঁ যে তেখেতে আমাৰ ৰাইজৰ এই যিখিনি অসুবিধা ৰাইজ ভুগি আছে সেই অসুবিধাখিনিৰ প্ৰতি লক্ষ্য ৰাখি তৎকালীনভাৱে গতিকে আৰু এতিয়াতো আপোনাৰ বানপানীয়ে যোৱা বছৰ যেনেকুৱা হেৰিয়াত আহিছিলে সেইটো হিচাপত হ'লেতো এতিয়া আহিব হৈ গ'ল কাৰণ কেলৈ যোৱা বছৰ জেঠ মাহত আহিছে গতিকে আজিতো আৰু আপোনাৰ বহাগ যাওঁ যাওঁ হ'ল গতিকে ধৰক আপোনাৰ এই বানপানী নহাৰ আগত সেই সুবিধাকণ যাতে আমাক কৰি দিয়ে তেখেতৰ ওচৰত আমি বিনম্ৰ অনুৰোধ জনাইছোঁবিলাক আহে তা দি মই আহোঁতে মোক পৰি মই এতিয়া মাথাও আৰু ভৰি এখন কষ্ট পাই গ'লোঁ পুৱাতে এতিয়া যেনে তেনে চিকিৎসা কৰি লৈ মই যেনে তেনে মানে এতিয়া জীয়াই আছোঁ অতি সোনকালে আমাক এতিয়া ৰাস্তাটো ঠিক কৰি দিব লাগে পুল বা ছুইচ গেট কি দিয়ে দিব দিব লাগে